बॉस टेक्स्टिंग दे रहा एक्सक्यूज मी, गोरिल्ला के साथ फोटो लेंगे? फोटो प्लीज प्लीज। यहाँ से फोटो ले लूं, अच्छी आएगी। तुम भी आओ ना। So sick. एनर्जी बोले तो स्टिंग। Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. हेलो गाइज वेलकम बैक टू माय यूट्यूब चैनल। तो माने बहुत दिन हल तो भिडिओ दिया ना मोर चैनलटोत रोहित ब्लॉगत। तो गाइज आपलोके आइडिया करबे जे कोट आइছো আমি। तो मोर बैक साइड চাইছে ইফালে সব গাইজ ফালে আৰু ইফালে সব নজাৰা সব গাইজ নজাৰা ভিউ সব গাইজ মানে আমি যাইছিলো মানে মোর মেইন কথা আছিল তো মোর স্কুটিৰ तो मोर स्कूटीर आसिल सर्विसिंग तो নহল सर्विसिंग নহল माने सर्विसिंग নহल माने सर्विसिंगर जितु मानु तो अहा नाय तो भाबिलो आरो फुरि आहो जाय केने गाइस। तो भिडिओটো ভাল লাগিলে लाइक शेयर एंड सब्सक्राइब करिबा आरो लगते बेल आइकनটো অলপ মাৰিব আৰু भिडिओটো চাই থাকিব মানে भिडिओ কৰা কোনো মানে নাছিল যে আইছো আৰু জাগা চাই কেনে भिडिओ কৰিছো ভাল লাগিছে চাই কেনে আৰু ব্যাক ক্যামেৰাৰ সহায়ত আপোনালোকক দেখাম। তো গাইস এই সব পাহাৰ তো এইখিনি চাই ভাল লাগি আছে গাইস। তো চাই চাওক চাই আৰু মোৰ লগটো তো গাইস আমি ফাইনালি পাই গলো। ভিডিও মানে ভিউ চাওক ইমান মজা শব্দ আপোনালোকে শুনি থাকক চলাই। তো বেক কেমেৰা সহায়ত আপোনালোকক দেখাই আছোঁ। তো এইফালে এটা ডাঙৰ এটা ৱাটাৰফল আছে তো দেখাই আছোঁ আপোনালোকক গাইড চাই থাকক। গাইজ বলক তলত যাওঁ ভালকৈ দেখাম মানে কি ক'ম আৰু ইমান ধুনীয়া। আমি ফাৰ্ষ্ট গৈছিলোঁ সেই ওপৰৰ ফালে তো ৰাস্তাটো দুটা ৰাস্তা আছিল, এটা সিটো চাইডে গৈছিল আৰু এটা ইটো চাইডে গৈছিল। তো আমি ৰাইট চাইডে সোমাইছিলোঁ, ৰাইট চাইডত যাই কিনে তো আপোনালোকে সিটোতো দেখাই পাল ভিডিঅ'খিনি চাই থাকক ভিডিঅ'টো ইফালে যাব পাৰিম মানে ইমান ধুনীয়া ভিউ গাইজ ইমান মানে তো গাইজ চাই থাকক আপোনালোকে ভিডিঅ'টো মানে বহুত ভাল লাগিব। আৰু ইফালে আছে guys, dekhai sab log back camera hai
এতিয়া লাহে লাহে ঘৰত যাই আছোঁ তো ভিডিঅ'খিনি চাই কেনেকুৱা লাগিল আপোনালোকৰ ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো অলপ মাৰি দিব তো আগৰখিনি চাওক ভিউখিনিতো ভালেই গাইছ দেখা পাইছে তো মোৰ লগততো ক'ত বা গ'ল তো গাইছ